জিলার বৰক্ষেত্ৰী সমষ্টিৰ বৰসৰত উপ স্বাস্থ্য কেন্দ্ৰ নিৰ্মাণত ধন আত্মসাতৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। ঠিকাদাৰৰ বিৰুদ্ধে ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে। ঠিকাদাৰে সিংহভাগ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে। নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ বৰসৰত উপ স্বাস্থ্য কেন্দ্ৰ নিৰ্মাণত ধন আত্মসাতৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। ঠিকাদাৰে সিংহভাগ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ বৰসৰত নিৰ্মাণৰত অৱস্থাত আছে উপ স্বাস্থ্য কেন্দ্ৰটি। ইসমাইল হোসেন নামৰ ঠিকাদাৰগৰাকীয়ে ব্ৰহ্মপুত্ৰ নদীৰ বগা বালিৰে নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন হৈছে। তাৎপর্যপূর্ণ বিষয় যে নিম্নমানের ইটা শিল বালি সিমেন্ট ব্যবহার করার লগতে ব্রহ্মপুত্রর বগা বালিরে বর্ষর উপ স্বাস্থ্য কেন্দ্রটি নির্মাণ করার অভিযোগ করেছে স্থানীয় রাইজে। কেবা লাখ টাকা ব্যয় সাপেক্ষে নির্মাণরত উপ স্বাস্থ্য কেন্দ্রটি ঠিকাদারে নিজ ইচ্ছামতে সিংহভাগ টাকা আত্মসাতর অভিসন্ধি রচনা করার অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে। এই ক্ষেত্রে বিধায়ক দিগন্ত বর্মনের নীরব ভূমিকা থাকার সন্দেহ করেছে স্থানীয় রাইজে। উল্লেখ যে ব্রহ্মপুত্র নদীর সর চাপরিত যাতায়াতের সু ব্যবস্থা নথকা রোগী সকলের উপকারের বাবে স্থানীয় রাইজর তৎপরতাত বিধায়ক দিগন্ত বর্মনে উক্ত স্বাস্থ্য কেন্দ্রটি স্থাপন করে। যদিও ধুরন্ধর বিষয়া অভিযন্তা আর ঠিকাদারে পর্বতখন দুর্নীতির আশ্রয় লৈছে। এই সন্দর্ভত স্থানীয় রাইজে নলবাৰী জেলার উপায়ুক্ত মহকুমা স্বাস্থ্য বিষয়ার ওসর দুর্নীতি জড়িত চক্রটির বিরুদ্ধে অভিযোগ দাখিল করে। মই আপোনালোকৰ জৰিয়তে এইটোৱে ক'ব বিচাৰিছোঁ যে আমাৰ বৰক্ষেত্ৰী সমষ্টিৰ বৰসৰ অঞ্চলত সন্মানীয় বিধায়ক দিগন্ত বৰ্মন ছাৰে যোৱা 17/10/2021 তাৰিখে এই স্বাস্থ্যকেন্দ্ৰটো উদ্বোধন কৰিয়ে আৰু এই স্বাস্থ্যকেন্দ্ৰটোত আমি দেখা পাইছোঁ যে অতিকৈ নিম্নমানৰ কাম হৈ আছে। এতিয়া আমাৰ ইয়াৰে ব্ৰহ্মপুত্ৰ বুকুত পোৱা বালিৰে এই কামটো আমি হৈ থকা দেখা পাইছোঁ। কোনে কৰি আছে এইটো? এইটো কাম আমাৰ ইয়াৰে মানে স্থানীয় ঠিকাদাৰ ইসমাইল হোসেনে কৰি আছে। কোন ঠাইত কাম কৰি আছে? এইটো বৰক্ষেত্ৰী সমষ্টিৰ বৰসৰ অঞ্চল হয়।